হ্যালো ইউটিউব ফ্রেন্ড সকল, বলক ভিডিওটো। আজির প্রথম কোয়েশ্চনটো হৈছে, কেনেকৈ সম্ভৱ কৰিলে যোনিৰ পৰা তেজ ওলাব পাৰে? ইয়াৰ এনচাৰটো হ'ল, প্ৰথম অৱস্থাত জোৰকৈ লিংগটো যোনিত সোমোৱালে। দুই নম্বৰ প্ৰশ্ন, পুৰুষ আৰু মহিলাই দুয়োৰে কাৰ বৰ্জ্য় ডাঠ হয়? ইয়াৰ এনচাৰটো হ'ল, মহিলাগৰাকীৰ বৰ্জ্য় ডাঠ হয়। নেক্সট 3 নম্বৰ প্ৰশ্ন, সম্ভৱ কৰিলে কি কি লাভ হয়? যদি ভিডিঅ'টো চাই ভাল লাগে লাইক এটা কৰিব। ইয়াৰ উত্তৰটো হ'ল, লিংগ পৰিষ্কাৰ হৈ থাকে আৰু স্বাস্থ্য ভাল হৈ থাকে। লাষ্ট 4 নম্বৰ প্ৰশ্নটো হ'ল, ছোৱালী এজনী যৌনাংগৰ চিল ভাঙি যোৱাৰ পিছত যোনি কিমান ইঞ্চি দ হৈ পৰে? ইয়াৰ উত্তৰটো হ'ল, 6 পৰা 7 ইঞ্চি। ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব নাপাহৰিব আৰু ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব।